হয় আপোনালোকে জানে যে মোৰ তিনিবাৰ কোভিড টেষ্ট কৰা হৈছিল যত প্ৰতিবাৰে নেগেটিভ আহিছিল কালি মোৰ স্পেশাল নিয়াকৰতে মোৰ জামিন প্ৰদান কৰে আৰু মোৰ ৰিলিজ অৰ্ডাৰ তেওঁলোকে দিয়ে ৰিলিজ অৰ্ডাৰ আৰু মোৰ জামিন আবেদন গৈ কাৰাগাৰ পোৱাৰ পিছতো তেওঁলোকে মোক মুকলি কৰি নিদিলে মই বাৰম্বাৰ অনুৰোধ জনালোঁ যে কোৰ্টে মোৰ ৰিলিজ অৰ্ডাৰ দিছে কোৰ্টে মোক ৰিলিজ কৰি দিবলৈ কৈছে মোৰ কোভিড নিগেটিভ আছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰখন কৰোণাৰ হটস্পট হৈ উঠিছে আপোনালোকে কি যুক্তিত মোক এৰি নিদিব তেওঁলোকে বাৰম্বাৰ এই কথাটোৰ ওপৰত গা সাৰি থাকিল আৰু ডি চিৰ নিৰ্দেশৰ দোহাই দি তেওঁলোকে মোক কালি মুকলি আকাশৰ তললৈ আহিবলৈ নিদিলে আৰু সেইকাৰণে কালি মই ৰাতি 8 বজাৰ পৰা অন্নখনত বহোঁ আৰু আজি ৰাতিপুৱালৈকে অন্নখন কৰাৰ পিছত আজি মোৰ আবেলি 2 বজাত মোক মুকলি কৰি দিয়ে এতিয়া আজি আপুনি ওলোৱাৰ পাছতেই বিস্ফোৰণ ঘটাইছে আকৌ নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলন আপোনালোকে কৰাৰ কথা হুংকাৰ দিছে লগতে ৰাজ্য মুখ্যমন্ত্ৰীক লৰা ৰজা আখ্যা দিছে হয় আপোনালোকে দেখিছে যে কৰোণা সময়খিনিত এই কৰোণা সময়খিনিত তেওঁলোকে যিধৰণৰ প্ৰচাৰ কৰি আছে যেনেধৰণে প্ৰচাৰ কৰি আছে আচলতে সেইটো কৰিব পাৰিছে জানো এডমিনিষ্ট্ৰেশ্যন ফেইল হৈছে চৰকাৰ ফেইল হৈছে লকডাউনে কাম দিয়া নাই কোভিডে চূড়ান্ত ৰূপ লৈছে গণসংক্ৰমণ হৈছে তাৰপিছতো স্বাস্থ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে সফলতা জাহিৰ কৰি থাকিলে হ'ব জানো এই যে কা আন্দোলনত 5 ল'ৰা শ্বহীদ হ'ল তাৰ উত্তৰ অসমীয়া জাতিয়ে বিচাৰিবনে নিবিচাৰে এই যে হাজাৰ বিজাৰ ডেকা গাভৰুৱে মাৰ খালে তাৰ উত্তৰ অসমীয়া জাতিয়ে বিচাৰিবনে নিবিচাৰে এই যে হাজাৰ বিজাৰ মানুহ জেলত সোমালে এই যে হাজাৰ বিজাৰ মানুহে আত্মত্যাগ কৰিলে তাৰ হিচাপ আমি ল'ম নে নল'ম অসমীয়া জাতিয়ে কা নামানে কাৰ বিৰুদ্ধে আন্দোলন হ'ব আৰ এছ এছ আৰু বিজেপিৰ কমিউনেল ফেচিজিমৰ বিৰুদ্ধে আৰ এছ এছ বিজেপিৰ সাম্প্ৰদায়িক ফেচিবাদৰ বিৰুদ্ধে যুদ্ধ হ'ব আৰ এছ এছ আৰু বিজেপিক অসমৰ পৰা যেতিয়ালৈকে আমি উৎখাত কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি ক্ষান্ত নহওঁ কা আন্দোলন আকৌ চলিব কা আন্দোলন নিস্তিমিত হোৱা নাই মানুহৰ অন্তৰে অন্তৰে মানুহৰ বিবেকে বিবেকে কা আন্দোলন আছে সেই আন্দোলন আমি ৰাজপথলৈ উলিয়াই আনিম সেই আন্দোলন ৰাইজে ৰাজপথলৈ উলিয়াই আনিব কা আন্দোলন কোনো পধ্যেই স্তিমিত হ'বলৈ দিয়া নহ'ব কা আন্দোলন অসমীয়া ৰাইজে পুনৰ গঢ়ি তুলিব ইমান ডাঙৰ এটা গণজাগৰণ অসমীয়া জাতিয়ে কৰা ইতিহাসৰ বোধহয় আটাইতকৈ ডাঙৰ আন্দোলন এইটো এই আন্দোলনটো এনেকৈ ফলাফলবিহীনভাৱে শেষ হৈ যাব নোৱাৰে প্ৰতিটো লাঠিৰ কোব প্ৰতিটো ল'ৰাৰ মৃত্যুৰ হিচাপ দিব লাগিব চৰকাৰে বিজেপিক এনেকৈ সোধাই এৰা নহ'ব বিজেপি আৰু আৰ এছ এছ বিজেপিক সোধাই এৰা নহ'ব এগৰাকী বিজেপি নেতা বিজেপিৰ মুখপাত্ৰ আমাৰ সৈতে লাইভত আছে হেমন্ত কলিতা হেমন্ত কলিতা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতিগৰাকী আজি জেলৰ পৰা ওলাই আহি এয়া হুংকাৰ দিছে আপোনালোকক আপোনালোকৰ প্ৰতি এয়া তীক্ষ্ণ বাক্যবাণ যে আৰ এছ এছ বিজেপিক অসমৰ পৰা উৎখাত কৰা হ'ব তাকো সম্পূৰ্ণৰূপে হেমন্ত কলিতা আমি খুব ভাল পাম যদি অসমৰ জনজীৱনে তেখেতসকলক সেইধৰণে আঁকোৱালি লয় কিন্তু যোৱা সময়সমূহৰ বিভিন্ন নিৰ্বাচনসমূহত বা বিভিন্ন ৰাজনৈতিক কাৰ্যকলাপবিলাকে দেখুৱাই দিছে অসমৰ জনজীৱনে কাৰ পক্ষত আছে পঞ্চায়ত নিৰ্বাচন হ'ল তাৰ আগত কা আন্দোলন হৈছিল তাৰ আগতো কিবাকিবি হৈছিল কিন্তু সেইবিলাকৰ পিছত ৰাইজে মতামত কোন সপক্ষে দিলে পঞ্চায়তত তাৰপিছত লোকসভাৰ নিৰ্বাচনত ৰাইজে মতামত কোন দিলে গণতান্ত্ৰিক মাধ্যমত জনসাধাৰণৰ চিন্তা ভাৱনাত সেইধৰণেহে তোলাচনি কৰা হয় যে কোন পক্ষত ৰাইজ আছে কাৰণ ৰাইজে যদি নিৰ্বাচনৰ যোগেদি যদি এটা ৰাজনৈতিক দলক মত প্ৰদান কৰে সেই মত যদি সংখ্যাগৰিষ্ঠ হয় তেতিয়াহ'লে সেই ৰাইজ কাৰ পক্ষত আছে হয় এইটো ঠিক যে আজি তেখেতে কিছুমান কথা কৈছে মাত্ৰ 34-35% ভোট পায় আপোনালোকে সংখ্যাগরিষ্ঠ সরকার হেমন্ত কলিতা আপুনি কোৱা কথাখিনিৰ ওপৰত তেওঁ প্ৰশ্ন সুধিছে মানস কোঁৱৰে হয় না মই সেইটো কৈছো যে আজিলৈকে ভাৰতবৰ্ষত কোনোবাই 90% ভোট পাই চৰকাৰ গঠন কৰাৰ নজিৰ আছে নেকি এই ধৰণৰ মতামত পৰে আৰু সেইধৰণেই চৰকাৰ গঠন কৰে যোৱা স্বাধীনতাৰ পিছৰ পৰা ভাৰতবৰ্ষ